নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে কাৰেণ্ট ৰেনেসাঁ ষ্টুডিঅ'ত মই বিনেখা ৰাজ্যত অব্যাহত ড্ৰাগছ বিৰোধী অভিযান আৰু ৰাজ্যৰ সমান্তৰালভাৱে বোকাজানতো অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান আৰু বোকাজানত প্ৰতিদিনে এটাৰ পিছত আনটো ড্ৰাগছ মাফিয়া আটক কৰিছে আৰক্ষীয়ে আমি জনাই গৈছোঁ এক খবৰ বোকাজানত ড্ৰাগছ ব্যৱসায়ৰ মাষ্টাৰ মাইণ্ড বাবা হাজৰিকাক গ্ৰেপ্তাৰ বোকাজান আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ জব্দ জন্তুৰ ছাল শিং কাছৰ চলংসহ বহু পৰিমাণৰ সামগ্ৰী বোকাজানৰ মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত এই অভিযান 20 নং CRPF বাহিনীৰ কামাণ্ডেণ্টৰ লগত আৰক্ষীৰ যৌথ অভিযান ফুলবাৰী অঞ্চলৰ নিজ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত বাবা হাজৰিকা বাবাৰ লগতে সহযোগী হাফিজুল ইছলাম নামৰ এজনকো আটক আৰক্ষীৰ অভিযানত 60টা চাবোনৰ পেকেটত মুঠ 800 গ্ৰাম ড্ৰাগছ জব্দ আন্তঃৰাষ্ট্ৰীয় বজাৰত 8 কোটিৰো অধিক হ'ব ড্ৰাগছখিনিৰ মূল্য আমি জনাই গৈছোঁ এক খবৰ বোকাজানত ড্ৰাগছ ব্যৱসায়ৰ মাষ্টাৰ মাইণ্ড বাবা হাজৰিকাক গ্ৰেপ্তাৰ বোকাজান আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ আৰক্ষীৰ জব্দ জন্তুৰ ছাল শিং কাছৰ চলংসহ বহু পৰিমাণৰ সামগ্ৰী বোকাজানৰ মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত এই অভিযান আৰু জন দাসৰ নেতৃত্বত বহুকেইটা ড্ৰাগছ বিৰোধী অভিযানত সফল হৈছে বোকাজান আৰক্ষী আৰু এটাৰ পিছত আনটো ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে ৰাজ্যত আৰু বোকাজানত কালিৰ দিনটোতো ড্ৰাগছ মাফিয়া আটক হৈছিল আৰু আজি পুনৰ এজন ড্ৰাগছৰ মাফিয়া আটক কৰিছে বোকাজান আৰক্ষী আমি জনাই গৈছোঁ এক খবৰ কাৰ্বি আংলং আৰক্ষীৰ ড্ৰাগছৰ বিষয়ে ড্ৰাগছৰ বিৰুদ্ধে নতুন বছৰত দ্বিতীয়টো বৃহৎ সফলতা বোকাজানত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক হৈছে এজন কুখ্যাত ড্ৰাগছ বেপাৰী আমি জনাই গৈছোঁ এক খবৰ বোকাজানত ড্ৰাগছৰ যি মুকলি বেহা আচলতে এটাৰ পিছত আনটো ড্ৰাগছ মাফিয়া এতিয়া আটক হোৱাৰ পিছতে পোহৰলৈ আহিছে এইসমূহ কথা আৰু বোকাজানত কেনেধৰণে অব্যাহত আছে ড্ৰাগছৰ বেহা আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে ইতিমধ্যে জন দাসৰ নেতৃত্বত বহুবাৰ ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে অভিযান চলিছে আৰু কালিৰ দিনটোত দীপক ছেত্ৰী নামৰ এজন ড্ৰাগছ মাফিয়াক আটক কৰিছিল আৰু ড্ৰাগছসহ মাফিয়াজনক আটক কৰিছিল বোকাজান আৰক্ষীয়ে আৰু আজিৰ দিনটোত বাবা হাজৰিকা নামৰ এজন কুখ্যাত ড্ৰাগছ ব্যৱসায়ীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰু ফুলবাৰীত নিজ বাসগৃহৰ পৰা ড্ৰাগছ মাফিয়াজনক আটক কৰিছে আৰক্ষীয়ে আৰু বোকাজানত আজি পুৱতি নিশা এক গোপন সূত্ৰৰ ভিত্তিত বোকাজান মহকুমাৰ মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত চলিছিল এই অভিযানটো বোকাজান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মৌলিক ব্ৰহ্ম খটখটি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজু দুৱাৰাৰ সহযোগত আৰু বেটেলিয়ানৰ যৌথ সহযোগত এই অভিযানটো চলিছিল আৰু আৰক্ষীৰ লোকৰ চকুত ধূলি দি পলাবলৈ যত্ন কৰা অৱস্থাতে ফুলবাৰীৰ নিজ বাসগৃহৰ পৰা বাবা হাজৰিকাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু এই অভিযানটোত আৰক্ষীয়ে মুঠ 60টা চাবোনৰ পেকেটত প্ৰায় 800 গ্ৰাম ড্ৰাগছ জব্দ কৰিছে আৰু এই ড্ৰাগছখিনিৰ বজাৰ মূল্য আন্তঃৰাষ্ট্ৰীয় যি বজাৰ মূল্য আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য 8 কোটিৰো অধিক টকা হ'ব বুলি জনাইছে আৰক্ষীয়ে জনাই গৈছে এক খবৰ বোকাজানৰ ফুলবাৰীত বাবা হাজৰিকা আৰু তেওঁৰ লগত এজন সহযোগী হাফিজুল ইছলাম নামৰ দুজন ড্ৰাগছ মাফিয়াক আটক কৰিছে আৰক্ষীয়ে আৰু বাসভৱনৰ পৰা ফুলবাৰীৰ যি বাসভৱন বাবা হাজৰিকাৰ ফুলবাৰীস্থিত যি বাসভৱন সেই বাসভৱনৰ পৰা টয়'টা ফৰ্চুনাৰ আৰু এখন ডাম্পাৰকে ধৰি 2খনকৈ বাহনো জব্দ কৰিছে আৰক্ষীয়ে আমি জনাই গৈছোঁ এক খবৰ বোকাজানত ড্ৰাগছ ব্যৱসায়ৰ মাষ্টাৰ মাইণ্ড বাবা হাজৰিকাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বোকাজান আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ বাবাক গ্ৰেপ্তাৰ আৰু কেৱল ড্ৰাগছেই নহয় জব্দ হৈছে জন্তুৰ ছাল কাছৰ চলংসহ বহু পৰিমাণৰ সামগ্ৰীও বোকাজান মহকুমাৰ মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত এই সমগ্ৰ অভিযানটো চলিছিল আৰু পুৱতি নিশা এই অভিযানত ফুলবাৰীৰ পৰা আটক হৈছে বাবা হাজৰিকা